আজি আমি যে কলিয়াবৰ 57 নং কলিয়াবৰ সমষ্টি আফটাৰ ডিলিমিটেশন যেটা পঞ্চায়ত কলিয়াবৰত সোমালে সামগ্ৰী সমষ্টি সেই সমষ্টিৰ অন্তৰ্গত যিসকল দুইটা দলৰ কাৰ্যকৰ্তাই কাম কৰি আছে তেওঁলোকৰ এখন যৌথ সভা আমি অনুষ্ঠিত কৰিলো উদ্দেশ্য এটাই কেনে ধৰণে আমি এই উপনিৰ্বাচনত বিজয় সাব্যস্ত কৰিব পাৰো তাৰ কাৰণে পুংখানুপুংখভাৱে গুটেখিনি বিশ্লেষণ আগবঢ়োৱা হ'ল ৰাইজৰ আমাৰ দলৰ কাৰ্যকৰ্তাসকলৰ ফিডবেক লোৱা হ'ল আৰু তেওঁলোকে জনোৱা মতে এইবাৰ সামগ্ৰী বিধানসভা সমষ্টিত বিগত দিনৰ যিসমূহ কাৰ্যকলাপ জনসাধাৰণৰ মাজত খুব নিৰ্মূভাৱে আলোচনা হৈছে পৰ্যবেক্ষণ হৈছে বিশ্লেষণ হৈছে আৰু এবাৰ সামগ্ৰীৰ ৰাইজে উচিত এক ৰাজনৈতিক সিদ্ধান্ত লোৱাৰ কথাও তেওঁলোকে সভাসমূহলৈ যাওঁতে গম পাইছে সেই কথাবিলাকেই আলোচনা হৈছে আৰু হয় কংগ্ৰেছে এটা ডাঙৰ ষড়যন্ত্ৰ ৰচনা কৰিছে ভয়ংকৰ ব্লুপ্ৰিণ্ট তেওঁলোকে ৰচনা কৰিছে য'ত অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি কাৰ্যকৰী সভাপতি আৰু ধুবুৰীৰ সাংসদ গৰাকী জড়িত হৈ আছে কেইজনমান অপৰাধীক পুলিচে এই ইলেকশ্যনৰ সময়ত যিহেতু তেওঁলোক ট্ৰাবুল মংগাৰ তেওঁলোক ডকাইতিৰ লগত জড়িত চুৰিৰ লগত জড়িত জনসাধাৰণক ভীতিগ্ৰস্ত কৰাৰ লগত জড়িত আৰাফাত আলী ইজাজুৰ হক আৰু এজন ব্যক্তি তেওঁলোকক পুলিচে হাৰাছমেণ্ট কৰিছে বুলি ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়ালৈ এই তিনিজন ব্যক্তিয়ে পত্ৰ প্ৰেৰণ কৰিছে তাৰমানে তেওঁলোকক হস্তক্ষেপ কৰিবৰ কাৰণে আহ্বান জনাইছে ইলেকশ্যন কমিশ্যনক এই অপৰাধীসকলক যাতে তেওঁলোকক কোনো অসুবিধা দিয়া নাযায় আমি আশংকা কৰিছোঁ এনেধৰণে ৰক্ষণাবেক্ষণ দি এই ইলেকশ্যনৰ প্ৰাক মুহূৰ্তত সৰ্বসাধাৰণ জনসাধাৰণৰ মাজত এক আতংকময় পৰিৱেশ সৃষ্টি কৰিবৰ কাৰণে কংগ্ৰেছে ষড়যন্ত্ৰ ৰচনা কৰিছে আৰু এই কথা আমি গম পাইছোঁ আৰু ইতিমধ্যে আমি বিভিন্ন পক্ষক এই বিষয়ে অৱগত কৰিছোঁ নাই সেইটো হৈছে কাৰণ আপোনালোকে দেখিছেই যে এখন পত্ৰ তেওঁলোকে প্ৰেৰণ কৰিছে ইলেকশ্যন কমিশ্যন অৱ ইণ্ডিয়াক আৰু তিনিজন ব্যক্তিক পুলিচে হাৰাশাস্তি কৰিছে বুলি অভিযোগ কৰিছে আচলতে কোনো হাৰাশাস্তি কৰা নাই ইলেকশ্যনৰ সময়ত সেইসকল লোকেই ইমান দিনে চামগুৰিৰ স্বাভিমানক আঘাত আনি আছিল চামগুৰিৰ ৰাইজৰ চিন্তা চেতনাক তেওঁলোকে কুঠাৰাঘাত কৰি আহিছিল আৰু এই কাম সামগ্ৰীত কংগ্ৰেছে দীৰ্ঘদিনৰ পৰা কৰি আছিল আৰু ইয়াৰ লগত এবাৰ সংযোগ স্থাপন হৈছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি আৰু কাৰ্যকৰী সভাপতিকেইজনৰ গতিকে কোনো ধৰণৰ অপৰাধ সন্ত্ৰাসজৰ্জ পৰিৱেশ যাতে হ'বলৈ দিয়া নহয় ইয়াত তাৰ কাৰণে আমিও ইলেকশ্যন কমিশ্যনক এই বিষয়ে অৱগত কৰিম আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ Scan korok a QR code. Google Play Store to pabo a News18 app.